মই আজি ছাত্র ছাত্রীক এইখিনি কথাই কলো যে সফলতা মানে আসলে সুখ নহয়, সফলতা হবলে নিজে সন্তুষ্টি পালেহে আসলে সুখ পায়, আর তার সুখের রাস্তা কেতিয়াও সহজ নহয়, প্রবঞ্চনারে কেতিয়াও তার মানে মানুষ সফল হব নোৱাৰে, তেওঁলোকৰ টকা পয়সা হব পাৰে কিন্তু সফল হব নোৱাৰে। গতিকে মই ভাবো যে সফল হবলৈ হলে প্রথম শর্ত হৈছে ভাল মানুষ হওয়া, ইমানে ভাল মানুষ হলেহে সফল হব। মই আসলে ভাবো যে কিতাপৰ জগতৰ পৰা যেতিয়াই আমাৰ এটা প্রজন্ম বিচ্ছিন্ন হৈ গৈছে তেতিয়া প্ৰায় নানা ধৰণৰ অন্যান্য ক্রিয়া ভোগ বিলাস বাদে বেছিকৈ ক্রিয়া কৰিছে। এই যে আমি বন্দুক দিওঁ, পিস্তল দিওঁ, দিয়ক সেইবিলাকো দিয়ক, লগতে শিশু আৰু চেমনীয়া তেওঁলোকৰ উপযোগী এখন এখন কিতাপো যদি দিব পাৰি বা তেওঁলোকক পঢ়িবলৈ যদি উৎসাহ দিব পাৰি, মই ভাবো যে তেতিয়াহে আসলে মানুহৰ আসলে পূজা মানে কি, পূজাৰ অর্থই হৈছে রেসপেক্ট, সন্মান। সন্মানজনক অবস্থা পাবলৈ হলে আমি পৃথিৱীখন ধুনীয়া কৰিব লাগিব, ভাবনাৰে ধুনীয়া কৰিব লাগিব, আৰু ভাবনাৰে ধুনীয়া কৰিবলৈ হলে কিতাপ অত্যন্ত জরুরি, কিতাপেই লাগে। গতিকে পূজা মণ্ডপত মই ভাবো যে সৰু বিপণী এখন কোনোবাই কিনিলে বা নিকিনিলে, কোনোবাইটো চাব, লিৰিকি বিদায়ী চাব, দুখন কিতাপটো শিশুসকলৰ হাতত দিব পাৰিব। গতিকে সেই অভ্যাসটো আৰম্ভ কৰক, আৰু কেৱল পূজা বুলিয়েই নহয়, শংকৰদেৱৰ তিথি পাতে, আমাৰ ডাঙৰ ডাঙৰ অধিবেশন পাতে, প্ৰত্যেকটো অনুষ্ঠানতে এখন বিপণী থাকক। অন্যান্য বস্তু যেনেকৈ মেলাত বিক্ৰী হয় যে কোনোবাই যাতে কিতাপ এখনো কিনি দিয়ে। আজি আমার নবাগত আদরণি সভা আজি অনুষ্ঠিত হয়েছে। আজি আমার নবাগত আদরণি সভাত মুখ্য অতিথি হিসাবে আছিল ভাস্কর জ্যোতি মহন্ত ডাঙরিয়া, আর নির্দিষ্ট বক্তা হিসাবে আছিল অনুরাধা শর্মা পূজারী। এতিয়া আমার ভাষণ দি পেলে আমার ছাত্র ছাত্রীসকলক যথেষ্ট উৎসাহিত করে গেছে। আমি আশা করো আমার ছাত্র ছাত্রীসকলে তেওঁলোকৰ এই যি খাৰুৱা ভাষণ, যি তেওঁলোকে জ্ঞান দিলে, এই জ্ঞানে আমার তেওঁলোকৰ ভবিষ্যৎটো আৰু উজ্জ্বল করে তুলিব। হয়, আজি আমাৰ নবাগত আদৰণি সভাৰ লগত আমি সংগতি ৰাখি আমাৰ বিদ্যালয়ৰ পৰা যিবিলাকে আমাৰ নীট পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছে, জে ডব্লি পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাটো যিবিলাক ভাল ফলাফল দাঙি ধৰিবলৈ হৈছে, তেওঁলোককো আমি তেওঁলোকক সম্বৰ্ধনা জনাইছোঁ। আৰু নগাঁৱত এটা মই বৰ বেয়া কথা শুনি আছিলোঁ, মই যেতিয়া DGP আছিলোঁ মই নগাঁৱৰ স্কুলছবিলাকৰ সন্মুখত মই চোৰাংচোৱা নিয়োগ কৰিবলৈ বাধ্য হৈছিলোঁ। স্কুলৰ মাজত মই টিচাৰ্ছ পঠাই দিছিলোঁ মাজে মাজে, বহু টিচাৰে মোক মনে মনে রিপোর্ট করাইছিল। ইয়াত বেলেগ বেলেগ স্কুলের মোক খবর আছে ড্রাগসর পুড়িয়া বিক্রি করা কেতবোর প্রবণতা মই লক্ষ্য করেছিল, বিশেষকে হেরোইন, ইমান একটা বিষাক্ত বস্তু। এটা সময়ত ভাঙর পুড়িয়াটা খায়ে আমার মানুষ অসমীয়া মানুষে বিরাট আনন্দ লাভ করেছিল, আজিকালি ভাঙে নধরে বলে, ইমান বেয়া কথা, একটা বেয়া। কিন্তু এইবোৰ বিষয়ে চর্চা নকৰা মানে এইটো নহয় যে এইবোৰ নহয়। ক্লাস ইলেভেনত পঢ়া ল'ৰা এটাই, ক্লাস টুয়েলভত পঢ়া ছোৱালী এজনীয়ে যেতিয়া ড্ৰাগছৰ সেৱন কৰে, ঘৰখনত যি এটা পৰিৱেশ সৃষ্টি হয়, যি মনত যিটো বিষাক্ত এটা প্ৰৱণতা আৰম্ভ হয়, কিয় মাৰো, কাক কাটো ইত্যাদি চিন্তা কিছুমান তেওঁলোকৰ মনত অটোমেটিকেলি সৃষ্টি হয়। এটা পুৰিয়াৰ কাৰণে কোল্ড টাৰ্কি বুলি এটা বেমাৰ হয়, যেতিয়া ড্ৰাগছ খোৱা এজন ব্যক্তিয়ে, আৰু বেছিভাগ ডেকা ল'ৰা ছোৱালী, সৰু ল'ৰা ছোৱালী, ড্ৰাগছ খোৱা এজন ব্যক্তিয়ে যেতিয়া ড্ৰাগছটো খাবলৈ বন্ধ কৰে, তেওঁৰ বডিয়ে বিদ্ৰোহ কৰে, তেওঁ শৰীৰে বিদ্ৰোহ কৰে। আলোচনা কৰি লৈ গৈছিলোঁ, লৈ গৈ তেওঁলোকক ৰিহেব চেণ্টাৰৰ ডি এডিকশ্যনৰ কাৰণে প্ৰচেষ্টা কৰাইছিলোঁ। আৰু ইমান দুখৰ কথা যে ইয়াৰ বহুতো জেগাত সিরিজ কিছুমান পাইছিলোঁ, নগাঁৱৰ আশে পাশে বহুত স্কুল কলেজৰ কিনাৰে কিনাৰে সিরিজ কিছুমান পাইছিলোঁ, সেই সিরিজবোৰে তেওঁলোকে ড্ৰাগছৰ পৰিয়ালত। আৰু
আনফর্চুনেটলি কি হয়েছে, ইন্ট্রাভেনাস ড্রাগ ইনজেক্ট করার কারণে বহুতো লড়া ছোৱালী কম বয়সতে এইচ আই ভি পজিটিভ হয়েছে। আনফর্চুনেটলি এইবর এত ভয়াবহ বিষাক্ত একটা প্রবণতা।